নমস্কাৰ বন্ধুসকল, যিহেতু বজাৰত এতিয়া প্ৰায় আমাৰ হেণ্ড চেনিটাইজাৰবোৰ শেষ হৈ গৈছে, আমি বিচাৰিলেও পোৱা নাযায়। কিন্তু আমি ঘৰতে আমি কিছুমান পদ্ধতিৰে আমি হেণ্ড চেনিটাইজাৰ তৈয়াৰ কৰিব পাৰোঁ। আজি আপোনালোকক আমি দেখা কেনেকৈ হেণ্ড চেনিটাইজাৰ তৈয়াৰ কৰা হয়। আমাৰ লগত আছে হেণ্ড চেনিটাইজাৰ, মেইন মূল বস্তু হ'ল এলকহল, লগতে আমাক প্ৰয়োজন অলপ গ্লিচাৰিন আৰু এলোভেৰা জেল। আমি সততে আমাৰ ঘৰতে পোৱা সামগ্ৰীৰ পৰা আমি হেণ্ড চেনিটাইজাৰ তৈয়াৰ কৰিব পাৰোঁ। তাৰ বাবে আজি আপোনালোকক আমি তৈয়াৰ কৰি দেখাম হেণ্ড চেনিটাইজাৰ কেনেকৈ তৈয়াৰ কৰা হয়। লগতে মোৰ লগত আছে মোৰ বন্ধু প্ৰকাশ নেৱাৰ। আৰু এলোভেৰা জেল তৈয়াৰ কৰাৰ পিছত আমাক প্ৰয়োজন হ'ব এলকহলৰ। যিহেতু এলকহল আমি ঘৰুৱাভাৱে উৎপাদন কৰা এলকহল আমি বিচাৰি আনিছোঁ, বজাৰত পোৱা আমাৰ এই লেবত পোৱা আইচোপ্ৰপাইল এলকহলখন আমি পোৱা নগ'ল। তাত 99% এলকহল আছিল, সেইটো ইথানল ঘৰত উৎপাদন কৰা। ইয়াৰ পিছত আমি এলোভেৰা জেল আৰু এলকহল আমি দুই অনুপাত একত আমি মিক্স কৰিম। তাৰপিছত আমি অলপ গ্লাইচেৰিন নাই শ্বেম্পু আমি ব্যৱহাৰ কৰিম, আৰু লগতে আমাৰ ডেটলখন হ'লেও হয় নহ'লেও হয়, অলপ আমি পাইছোঁ যেতিয়া আমি অলপ ইয়াত অলপ পৰিমাণ আমি ইয়াত যোগ কৰিম। এয়া আমি লৈছোঁ এলকহল। এতিয়া আমি ইয়াত যোগ দিম এলোভেৰা। এলোভেৰা অসমীয়াত ছাল কুঁৱৰী বা ঘৃত কুঁৱৰী বুলি কোৱা হয়। আমি ইয়াত ছাল কুঁৱৰী আমি যোগ কৰি দিলোঁ। ইয়াত যোগ কৰাৰ পিছত আপোনালোকে ইয়াত আমি ব্যৱহাৰ কৰোঁ অলপ ডেটল। হেণ্ড ৱাশ আমাৰ তৈয়াৰ কৰা হ'ল। আমি ইয়াত এটা বটলত আমি সোমাম। এয়া আমাৰ হেণ্ড ৱাশ। এইখন তৈয়াৰ হৈ গ'ল। লগতে আমি থকাখিনি আমি ইয়াত এই বটলত সোমাই থ'ম। ল'লে তাৰপিছত হাতত ভালকৈ মোহাৰি ল'ব। গোন্ধটো প্ৰায় নাই। প্ৰায় আধা ঘণ্টা সময়ৰ ভিতৰতে আমি দুখন হেণ্ড ৱাশ আমি তৈয়াৰ কৰি উলিয়ালোঁ। এই হেণ্ড ৱাশখন অতি সহজে ঘৰত উৎপাদন কৰিব পাৰে ঘৰত পোৱা সামগ্ৰীৰে। সেইকাৰণে মই আপোনালোকক সকলোৱে আমি অনুৰোধ জনাইছোঁ যে আপোনালোকে সজাগ হওক, সতৰ্ক হওক। যিহেতু কৰোণা ভাইৰাছ আমাৰ অসমত বিয়পি পৰা ডাঙৰ সম্ভাৱনা আছে। বজাৰতো বহু সময় ধৰি হেণ্ড ৱাশ পোৱা নাযাব, গতিকে আপোনালোকে নিজে ঘৰত তৈয়াৰ কৰিব পাৰিব। সকলো সজাগ হওক, সতৰ্ক হওক, চৰকাৰৰ যি নীতি নিৰ্দেশনা সকলোৱে মানি চলক। তাৰে কামনাৰে আজি আমি আমাৰ কাৰ্যসূচী মানত সমাপ্ত কৰোঁ। ধন্যবাদ।